হয় সংগীতা, তেজপুৰৰ প্ৰকৃতি প্ৰেমী সৌৰভ বৰকটকীৰ আদৰণীয় পদক্ষেপ, নাগ চম্পাকে ধৰি বহু বহুমূলীয়া গছ গছনি পৰিষ্কাৰ সৌৰভ বৰকটকীৰ। জীৱ জন্তু গছ গছনি প্ৰকৃতিৰ বাবে অৰহৰ কাম কৰি থকা তেজপুৰৰ প্ৰকৃতিৰ প্ৰেমী তথা সৰ্ববান্ধৱ সৌৰভ বৰকটকীয়ে পূৰ্বতে তেজপুৰৰ বিভিন্ন স্থানত ৰোপণ কৰা নাগ চম্পাকে ধৰি বহুমূলীয়া গছ কেইজোপা আজি চাফা কৰে, যিহেতু অহা কাইলৈ বিশ্ব পৰিৱেশ দিৱস। বৰকটকীয়ে সকলোকে এটা অনুৰোধ কৰে যে গছ পুলিটো ৰোপণ কৰাৰ লগতে ডাঙৰ হোৱালৈকে ৰক্ষণাবেক্ষণ দিয়াটো আমাৰ দায়িত্ব, সকলোৱে ল'ব লাগে, তেতিয়াহে গছজোপা ৰোপণ কৰাটো সাৰ্থক।